নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ লগত এই ভিডিঅ'ত ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ 20টা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিম। আশা কৰোঁ প্ৰশ্ন উত্তৰৰ আলোচনাই আপোনালোকক অনাগত দিনত হ'বলগীয়া বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত নিশ্চয়কৈ সহায় কৰিব। তেন্তে বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। Question number 1. The Constitution of India adopted by ভাৰতৰ সংবিধান কাৰ দ্বাৰা গ্ৰহণ কৰা হৈছে? ইয়াৰ কাৰেক্ট এনসাৰ অপশন বি কনষ্টিটিউচনেল এছেম্বলি। 1949 চনৰ 26 নৱেম্বৰত ভাৰতৰ সংবিধান সভাই ইয়াক গ্ৰহণ কৰি 1950 চনৰ 26 জানুৱাৰীৰ পৰা কাৰ্যকৰী কৰিছিল। Question number 2. Who was the President of Constitutional Assembly? সংবিধান সভাৰ সভাপতি কোন আছিল? ইয়াৰ কাৰেক্ট এনসাৰ অপশন বি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ডক্টৰ শশীদানন্দ সিনহা আছিল সংবিধান সভাৰ প্ৰথম অস্থায়ী সভাপতি। পিছলৈ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ইয়াৰ স্থায়ী সভাপতি হিচাপে নিৰ্বাচিত হয়। Question number 3. Who known as the father of Indian Constitution? ভাৰতীয় সংবিধানৰ পিতৃ বুলি কাক আখ্যা দিয়া হয়? ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন বি ডক্টৰ ভীমৰাও আম্বেদকাৰ। ডক্টৰ ভীমৰাও আম্বেদকাৰ ভাৰতীয় সংবিধানৰ পিতৃ হিচাপে পৰিচিত। 1947 চনৰ 29 আগষ্টত সংবিধান সভাই এখন খচৰা সমিতি গঠন কৰে আৰু এই খচৰা সমিতিৰ নেতৃত্বত আছিল ডক্টৰ ভীমৰাও আম্বেদকাৰ, যাৰ বাবে তেখেতক ভাৰতীয় সংবিধানৰ পিতৃ বুলি কোৱা হয়। Question number 4. The word socialist, secular and unity and integrity of the nation were added to Indian Constitution by সমাজবাদী, ধৰ্মনিৰপেক্ষ আৰু জাতিৰ ঐক্য আৰু অখণ্ডতা শব্দটো ভাৰতীয় সংবিধানত কেতিয়া যোগ কৰা হৈছিল? ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন এ 42nd এমেণ্ডমেণ্ট। 1974 চনৰ 42 সংখ্যক সংশোধনী আইন ভাৰতীয় সংবিধানৰ অন্যতম উল্লেখযোগ্য সংশোধনী। 42 সংখ্যক সংশোধনী আইনখনে ভাৰতীয় সংবিধানৰ বিপুল সংখ্যক সংশোধনীৰ বাবে ইয়াক ক্ষুদ্ৰ সংবিধান বুলিও জনা যায়। ভাৰতীয় সংবিধানৰ মৌলিক গাঁথনি সলনি কৰাৰ চেষ্টা কৰিছিল 42 সংখ্যক সংশোধনী আইনে। Question number 5. The source of India's sovereignty lies in the ভাৰতৰ সাৰ্বভৌমত্বৰ উৎস নিহিত হৈ আছে। ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন ডি preamble to the Constitution। ভাৰতীয় প্ৰস্তাৱনাৰ লগত ভাৰতৰ সাৰ্বভৌমত্ব নিহিত হৈ আছে। ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত ভাৰতক সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক গণৰাজ্য বুলি ঘোষণা কৰা হৈছে। সাৰ্বভৌমত্বৰ অৰ্থ হ'ল ভাৰত স্বাধীন আৰু ইয়াৰ নিজস্ব কাম-কাজ আৰু শাসন পৰিচালনাৰ কৰ্তৃত্ব আছে। Question number 6. In India, the concept of citizenship is adopted from ভাৰতত নাগৰিকত্বৰ ধাৰণা ক'ৰ পৰা লোৱা হৈছে? ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন এ ইউনাইটেড কিংডম অৰ্থাৎ ইংলেণ্ডৰ পৰা। আৰু সংবিধানৰ আৰম্ভণিৰ সময়ত 1950 চনৰ 26 জানুৱাৰীত ভাৰতৰ ভূখনত ভাগ কৰা প্ৰতিজন ব্যক্তিক যাৰ জন্ম ভাৰতত হৈছে আৰু যাৰ পিতৃ মাতৃৰ কোনো এজনৰ জন্ম ভাৰতত হৈছিল আৰু যিয়ে সাধাৰণতে ভাৰতত ভাগ কৰা 5 বছৰৰ কম নহয় তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰা হৈছিল। Question number 7. The Indian Constitution comprised of ভাৰতীয় সংবিধান গঠিত। ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন এ 395 আৰ্টিকলছ। ভাৰতীয় সংবিধান 25টা ভাগত আৰু 12টা সূচীত বিভক্ত। ইয়াৰ আৰম্ভণিৰ সময়ত 22টা খণ্ডত আৰু 395টা প্ৰবন্ধ আৰু 8টা অনুসূচী আছিল। Question number 8. Rowlatt Act was passed. ৰাওলাট আইন কেতিয়া প্ৰণয়ন হৈছিল? ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন বি 1919 চনত। ব্ৰিটিছ ঔপনিৱেশিক চৰকাৰে ৰাওলাট এক্ট গৃহীত কৰিলে যিয়ে আৰক্ষীক কোনো ব্যক্তিক কোনো কাৰণ নোহোৱাকৈ গ্ৰেপ্তাৰ কৰাৰ ক্ষমতা প্ৰদান কৰে। এই আইনখনৰ উদ্দেশ্য আছিল দেশত ক্ৰমাৎ বৃদ্ধি পোৱা জাতীয়তাবাদী উত্থানক ৰোধ কৰা। মহাত্মা গান্ধীয়ে ৰাইজক এই কাৰ্যৰ বিৰুদ্ধে সত্যাগ্ৰহ কৰিবলৈ আহ্বান জনাইছিল। Question number 9. Which of the following is not a condition for becoming a citizen of India?
তলৰ কোনটো ভাৰতৰ নাগৰিক হোৱাৰ চৰ্ত নহয় ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপচন বি প্ৰপাৰ্টি অৰ্থাৎ সম্পত্তিৰ জৰিয়তে ভাৰতত নাগৰিকত্ব পাব নোৱাৰে ভাৰতত জন্ম পঞ্জীয়ন বংশ প্ৰাকৃতিকৰণ ভূখণ্ডৰ অন্তৰ্ভুক্তিকে ধৰি 5টা প্ৰাথমিক পদ্ধতি আছে আৰু প্ৰত্যেকৰে নিজস্ব বিধান আৰু পদ্ধতি আছে এইবোৰৰ জৰিয়তেহে ভাৰতত নাগৰিকত্ব লাভ কৰিব পাৰে Question number 10 Under which article of Indian Constitution the President's rule promulgated on any state of India ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদৰ অধীনত ভাৰতৰ যিকোনো ৰাজ্যৰ ওপৰত ৰাষ্ট্ৰপতিৰ আসন জাৰি কৰিব পাৰে ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপচন বি আৰ্টিকল 356 ভাৰতৰ সংবিধানত তিনি ধৰণৰ জৰুৰীকালীন অৱস্থাৰ বিষয়ে উল্লেখ কৰা হৈছে জাতীয় জৰুৰীকালীন ৰাজ্যিক জৰুৰীকালীন আৰু বিত্তীয় জৰুৰীকালীন অৱস্থা সংবিধানৰ 16 খণ্ডৰ 352 নং অনুচ্ছেদৰ অধীনত ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা 356 নং অনুচ্ছেদৰ অধীনত ৰাজ্যিক জৰুৰীকালীন অৱস্থা আৰু 360 নং অনুচ্ছেদৰ জৰিয়তে বিত্তীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে Question number 11 Which article of the Indian Constitution prescribes Hindi in Devanagari script as the official language of the Union? ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত দেৱনাগৰী লিপি হিন্দীক চৰকাৰী ভাষা হিচাপে গ্ৰহণ কৰিছে তো ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপচন এ আৰ্টিকল 343 সংবিধানৰ 343/1 অনুচ্ছেদত উল্লেখ আছে যে দেৱনাগৰী লিপিৰ হিন্দী ভাৰতীয় সংঘৰ চৰকাৰী ভাষা হ'ব Question number 12 If the president and vice president not in the office then who become the holding in office যদি ৰাষ্ট্ৰপতি আৰু উপৰাষ্ট্ৰপতি কাৰ্যালয়ত নাথাকে তেন্তে কোনে ৰাষ্ট্ৰপতিৰ কাৰ্যনিৰ্বাহ কৰে সো ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপচন এ চিফ জাষ্টিস অফ ইণ্ডিয়া Question number 13 In which year first Constituent Assembly Act passed? কোনটো বছৰত প্ৰথম সংবিধান সভা গৃহীত হৈছিল? So the correct answer হ'ব option A 1951. Question number 14 The Comptroller and Auditor General is appointed by কেক অৰ্থাৎ Comptroller and Auditor General কোনে নিযুক্তি প্ৰদান কৰে So ইয়াৰ correct answer হ'ব option B President ৰাষ্ট্ৰপতিয়ে নিযুক্তি প্ৰদান কৰে সংবিধানৰ 148 নং অনুচ্ছেদ অনুযায়ী ভাৰতৰ ৰাষ্ট্ৰপতিয়ে Comptroller and Auditor Generalক নিযুক্তি দিয়ে বৰ্তমান ভাৰতৰ কেক হৈছে গিৰীশ চন্দ্ৰ মুৰ্মু Question number 15 The Panchayati Raj was first introduced in which state Panchayati Raj ব্যৱস্থা প্ৰথম কোন ৰাজ্যত আৰম্ভ হৈছিল So the correct answer হ'ব option C Rajasthan Panchayati Raj ব্যৱস্থা ৰাজস্থানত প্ৰথম আৰম্ভ হৈছিল Panchayati Raj অৰ্থাৎ 5 জন বিষয়ৰ পৰিষদ হৈছে নগৰ আৰু উপনগৰ পৌৰসভাৰ বিপৰীতে ভাৰতৰ গ্ৰাম্য অঞ্চলৰ গাঁওসমূহৰ স্থানীয় স্বশাসন ব্যৱস্থা 1959 চনৰ 2 অক্টোবৰৰ পৰা পঞ্চায়তী ৰাজৰ 3 স্তৰৰ আঁচনি কাৰ্যক্ষম হ'বলৈ আৰম্ভ কৰে 1992 চনত 73 সংখ্যক সাংবিধানিক সংশোধনীৰ জৰিয়তে ভাৰতত পঞ্চায়তী ৰাজ ব্যৱস্থা সাংবিধানিক ৰূপ দিয়া হয় 1959 চনৰ 2 অক্টোবৰত ৰাজস্থানৰ নগৰ জিলাত ভাৰতত প্ৰথমবাৰৰ বাবে পঞ্চায়তী ৰাজ ব্যৱস্থা প্ৰৱৰ্তন কৰা হয় Question number 16 When was national emergency declared for the first time in India ভাৰতত প্ৰথম কেতিয়া ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল So the correct answer হ'ব option B 1962 1962 চনৰ চীন আৰু ভাৰতৰ যুদ্ধৰ সময়ত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল প্ৰথমটো আছিল 1962 চনৰ 26 অক্টোবৰৰ পৰা 1962 চনৰ 21 নৱেম্বৰৰ ভিতৰত ভাৰত চীন যুদ্ধৰ সময়ত যেতিয়া ভাৰতৰ নিৰাপত্তাক বাহ্যিক আগ্ৰাসনৰ দ্বাৰা ভাবুকি কৰি অনা বুলি ঘোষণা কৰা হৈছিল এতিয়ালৈকে ভাৰতত ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা তিনিবাৰ ঘোষণা কৰা হৈছে Question number 17 The contingency fund of India has been placed at the disposal of the ভাৰতৰ আকস্মিক পুঁজি কোনে নিষ্পত্তি কৰে
So your correct answer হ'ব option B president. ৰাষ্ট্ৰপতিয়ে ভাৰতৰ আকস্মিক পুঁজি নিষ্পত্তি কৰে। Question number 18. The Advocate General will hold office during the pleasure of the Advocate General কাৰ অহায়ত কাৰ্যভাৰ গ্ৰহণ কৰে। So your correct answer হ'ব option A governor. ৰাজ্যপালৰ জৰিয়তে Advocate General কাৰ্যভাৰ গ্ৰহণ কৰে। Question number 19. The Lok Sabha alone is entitled to vote in the case of কোনটো ক্ষেত্ৰত কেৱল লোকসভাই ভোটদানৰ অধিকাৰী। The correct answer হ'ব option A demand of grants. Question number 20. The maximum numbers of the Rajya Sabha is limited to Rajya Sabhar সৰ্বাধিক সংখ্যক আসনৰ সংখ্যা কিমান। Your correct answer হ'ব option C 250. ধন্যবাদ ভিডিওটো একেলগে চোৱাৰ বাবে। আৰু আমাৰ চেনেলত হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফি, ইকনমি ইত্যাদিৰ ইম্পৰ্টেণ্ট MCQ সমূহ দিয়া হ'ব। সো গতিকে এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ আপডেটসমূহ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।